হ্যালো ফ্রেন্ড, আসসালামু আলাইকুম। রাকিবাস চ্যানেলের অন্য একটা নতুন ভিডিওলে আপনার সকলকে স্বাগতম জানাইছো। আশা করছো আপনার সকলে ভালে আছে আর মোরও ভাল। আজি হয়েছে ঈদের পাঁচদিনাখন। আজি রাতে হয়তো মই আকৌ নাজিরা যাবগৈ পাৰো, কারণ কাইলৈ বেটিও যাবগৈ আর বেটারও স্কুল আছে। সেইটো কারণে আজি রাতে যাবগৈ পাৰো। এতিয়া আলহী আহিব আমার ঘরলৈ, ফারহানা আহিব, মা আহিব, ভাইটি আকৌ ডিউটিলে গুছিয়ে গল, রাতিপুৱা পাঁচটাতে গল বোলে, সি আহিব নাপালে। সন্তকৰ ভনীজনী আহিব আর ভনী জোঁয়াইটো আহিব আর মাইকো ফারহানাকো লহিব কৈছোঁ, লগতে সিহঁত আহিব। আর মই এটার কারণে যা যোগাড় রাতিপুৱা কৰি আছোঁ। আর বলক পাকঘরলে যাওঁ, মই কি কি কৰিছোঁ সকলোখিনি দেখুৱাই থাকিম। আর আজি ৰাতিলৈকে গোটেই ভিডিওটো কি কি কৰোঁ নকৰোঁ সকলোখিনি আপোনালোকৰ আগত শেয়ার কৰিম। আশা ৰাখিছোঁ আপোনালোকে ভিডিওটো সম্পূর্ণ চাব বুলি। এইফালে মোৰ ভাতখিনি উতল আহিলেই মা কাঢ়িব লাগিব। এইফালে মই মাছ তেল চুৰহা বনাম আৰু তাৰ কাৰণে মই পিঁয়াজখিনি পাতি দিলোঁ। তেনেকুৱাতে মনত পৰিলে মই ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰোঁ বুলি, কাৰণ ৰাতিপুৱাৰ পৰা অলপ বিজি আছিলোঁ। সেইটো কাৰণে মানে ৰাতিপুৱা অলপ কাপোৰ কানি ধোৱা কাম আছিলে বেটি লৈ যোৱা, সেইটো কাৰণে ভিডিঅ' কৰিবলৈ নহ'লে। আৰু এতিয়া মই ভিডিঅ' আৰম্ভ কৰিছোঁ। ইমান সোনকালে আহিলা, তুমি কলে আহিলা? এইজনী কাপোৰ যিমান ভাল লাগিছে বাৰু। এইফালে আমাৰ আলহীয়ে চাহ খাবলৈ বহিলেই চাহ দিছোঁ। মাইহঁতো আহিছে, মাই ফারহানা, ধূপ আৰু ডিম্পু, আৰু সিহঁতক এতিয়া চাহ দিছোঁ। কোনটো কি খাবা? এইফালে সোণটোৱে হাঁহ পোৱালিকেইটা দেখি বাহিৰলৈ ওলাই আহিব লাগে। তাক হাঁহ পোৱালিকেইটা খেদি খেদি মই দেখুৱালোঁ, সি বহুত খুচি হাঁহ পোৱালিকেইটা দেখি চব বিজি। এই আজি আমাৰ ঘৰত ঈদ খাবলৈ আহিছে আলহী। মাইহঁতে খাই বৈ এয়া ঘৰলৈ গৈছে। আৰু যেন দিনতেই খুব জোৰছে বতাহ বৰষুণ ধুমুহা বতাহ আহিছিলে, আৰু ৰাতি চাওক আমাৰ ঘৰখন এনেকুৱা অৱস্থা। ইনভাৰ্টাৰ একেবাৰে ডাউন হৈ গ'ল, কাৰেণ্ট নাই, কাটি দিলে, দিনতেই কাটি দিলে, আৰু ৰাতি আমাৰ ঘৰত এনেকুৱা অৱস্থা। মম জ্বলাই এইদৰে আমি ভাত খাবলৈ লৈছিলোঁ আৰু চবফালে মম জ্বলাই লৈছোঁ। দেখিবলৈ দৃশ্যটো বহুত ধুনীয়া লাগিছিলে। আৰু আজি ভিডিঅ'টো ইমানখিনি আছিলে, কেনেকুৱা লাগিলে কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ, আৰু মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰি দিয়া নাই প্লিজ আপোনালোক সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি
কৰিব লগতে কাখতে থকা বেল আইকনত প্ৰেছ কৰিব আহিবলৈকে নতুন ভিডিঅ' ব্লক সহজে পাব।